नमस्कार आपनालोक सकलोके मोर नतुन यूट्यूब चैनल प्रियंका ब्लॉगलै स्वागतम जनाइछो। आज आपनालोक देखाम पटलर कालिया। तो आपनालके तो बनाय खाय थाके न, तो मोनु केनेके बना आपनालोक देखाउ। तो बोलक आज पटलर कालिया देखाउ। प्रथमते मय पटल सारिटा लय लैछो, माने धुनियाके धुइ मेलि लय लैछो। तार पछत डाङर साइजर पियाज दुटा मिहिमिके काटि लैछो, आलु एटा काटि लैछो आरु आदा नहर पेस्ट। এতিয়া মই পটল চাৰিটাত নিমখ হালধি সানি ভাজি ল'ম। এতিয়া মই ৰং অহালৈকে অলপ সময় ভাজি লৈছোঁ। এয়া দেখিছে, এয়া পটলকেইটা ভাজি হ'ল মোৰ প্ৰায়, এয়া কাঢ়ি থৈছোঁ। এতিয়া মই আদা নহৰু পেষ্টখিনি ইয়াতে দি ভাজি ল'ম। তাৰপাছত পিঁয়াজ আলুখিনি ইয়াতে দি আৰু অকণমান সময় ভাজি ল'ম, মানে পিঁয়াজৰ কালাৰটো অহালৈকে। এতিয়া মই জিৰা গুড়ি 2 চামুচ লৈছোঁ সৰু চামুচেৰে, আৰু মিট মছলা 2 চামুচ আৰু জলকীয়া গুড়ি 1 চামুচ দিলোঁ। এয়া পিঁয়াজখিনি ৰং আহিছে, ভাজি হৈছে প্ৰায়। এতিয়া মই মছলাখিনি ইয়াতে এড কৰি অকণমান সময় ভাজি ল'ম। এয়া দেখিছে পিঁয়াজ ভাজি হৈছে আৰু মোৰ প্ৰায়। এতিয়া মই মোৰ জোখত পানী দি ল'ম, দি পেলাই 10 মিনিটমানৰ কাৰণে ঢাকোন মাৰি দিম। পিঁয়াজখিনি এতিয়া মই অলপ ভাগি ভাগি দিছোঁ হেতাখনে এনেকৈ। এয়া দেখিছে পিঁয়াজ ভাজি হৈছে আৰু মোৰ প্ৰায়। এতিয়া মই মোৰ জোখত পানী দি ল'ম, দি পেলাই 10 মিনিটমানৰ কাৰণে ঢাকোন মাৰি দিম। এতিয়া মই হৈছে আৰু এতিয়া মই পটলকেইটুকু ইয়াতে দি আকৌ 5 মিনিটমানৰ কাৰণে ঢাকোন মাৰি দিম। পটলৰ কালিয়া ৰেডি হৈ গ'ল। কেনেকুৱা লাগিছে আপোনালোকে জনাব আৰু এবাৰ ট্ৰাই কৰি চাব, বহুত টেষ্টি লাগে খাই। আপোনালোকে ৰুটি বা ভাতৰ লগতো ধুনীয়াকৈ খাব পাৰিব। মোৰ ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকন বজাবলৈ নাপাহৰিব। তেন্তে এতিয়ালৈ আহোঁ আকৌ এটা নতুন ভিডিঅ'ৰ লগত, আপোনালোকৰ লগত লগ পাম তেন্তে।